डांगर खबर सोमवार नतुन एसओपी आहिबो अहोमर तीनिखन कय जिला टोटल कंटेनमेंट जोन घोषणा करा होइसे आरो गुवाहाटीर कारफ्यू समय सीमा बृद्धि करा होइसे टाइम एट एक्सक्लूसिव न्यूज आमी लय आइछो ए मुहूर्तत नतुन एसओपी सोमवार पर एसप्ताहर बाबे नतुन निर्देशना आहि गल মন্ত্রী কেশব মহন্তই কৈছে সোমবাৰৰ পৰা এটা সপ্তাহৰ বাবে ৰাজ্যত নতুন নিয়ম কি কি নিয়ম কৰা হৈছে সেই কথা ঘোষণা কৰা হৈছে 247 টালৈ হটস্পটৰ সংখ্যা বৃদ্ধি পাইছে ৰাজ্য 247 টালৈ হটস্পটৰ সংখ্যা বৃদ্ধি পাইছে অৱশ্যে 4581 টা অঞ্চলত চোকা দৃষ্টি ৰাখিব 10 টাতকৈ কম তাত আক্রান্ত তাৰ লগতে বিশ্বনাথ গোৱালপাৰা আৰু মৰিগাঁও তথা গোলাঘাটত সংক্রমণ বৃদ্ধি পাইছে তিনিখন জিলা টোটেল কন্টেইনমেন্ট জোন আৰু গোলাঘাটৰ বিশ্বনাথ গোৱালপাৰা মৰিগাঁও টোটেল কন্টেইনমেন্ট জোন এটা সপ্তাহৰ বাবে আৰু বোকাখাত সাব ডিভিজনো সম্পূৰ্ণ কন্টেইনমেন্ট জোন ঘোষণা কৰা হৈছে টোটেল কন্টেইনমেন্ট জোন গুৱাহাটীত 4 বজাৰ পৰা কাৰ্ফিউ গুৱাহাটী 3 বজালৈ দোকান খুলিব পাৰিব আৰু 4 বজাৰ পৰা কাৰ্ফিউ থাকিব সোমবাৰৰ পৰা এই নতুন নিৰ্দেশনা গুৱাহাটীৰ বাবে কামৰূপ মেট্ৰৰ বাবে 3 বজালৈ দোকান পোহাৰ খুলিব 4 বজাৰ পৰা কাৰ্ফিউ আন্তঃজিলা যাতায়াত সম্পূৰ্ণৰূপে বন্ধ থাকিব অহা এসপ্তাহলৈ এসপ্তাহৰ অন্তত পুনৰ নতুন এছঅপি চৰকাৰে প্ৰকাশ কৰিব আমি টাইমেতো দৰ্শকসকলক এই মুহূৰ্তত এই নতুন খবৰ জনাই আছো হাইলাকান্দিৰ বাবে নতুন তথ্য আছে হাইলাকান্দিৰ ক্ষেত্ৰত কোৱা হৈছে যে হাইলাকান্দি জিলাত 4 বজালৈকে দোকান খুলিব পাৰিব আৰু 5 বজাৰ পৰা কাৰ্ফিউ কামৰূপ মেট্ৰত কোৱা হৈছে 3 বজালৈ দোকান খুলিব পাৰিব সোমবাৰৰ পৰা আৰু 4 বজাৰ পৰা কাৰ্ফিউ হটস্পট 247 টালৈ বৃদ্ধি পাইছে আন্তঃজিলা যাতায়াত বন্ধ থাকিব দহতকৈ য'ত অধিক লোক আক্ৰান্ত হৈছে সেইসমূহক হটস্পট হিচাপে চিনাক্ত কৰা হৈছে বিশ্বনাথ গোৱালপাৰা মৰিগাঁও গোলাঘাটৰ সংক্ৰমণ বৃদ্ধি হৈছে অৱশ্যে বিশ্বনাথ গোৱালপাৰা মৰিগাঁৱত সম্পূৰ্ণ কণ্টেইনমেণ্ট টোটেল কণ্টেইনমেণ্ট ইয়াত কোনো ওলাব সোমাব নোৱাৰিব গেলামালৰ দোকান খোলা থাকিব অত্যাৱশ্যকীয় সামগ্ৰী অহা যোৱা কৰিব পাৰিব সেইসমূহ বাহন সম্পূৰ্ণ লকডাউনৰ দৰেই ব্যৱস্থা কেৱল শব্দটো ব্যৱহাৰ কৰা হোৱা নাই টোটেল কণ্টেইনমেণ্ট জোন ব্যৱহাৰ কৰা হৈছে শব্দটো নতুন তথ্য আমাৰ হাতত আহি পৰিছে নতুন তথ্য হয় ঋতুস্মিন শৰ্মা এই মুহূৰ্তত আমাৰ হাতত নতুন তথ্য আহি পৰিছে যিহেতু এতিয়ালৈকে 4খনকৈ জিলাত যিহেতু কঠোৰ হ'ব বুলি জনাইছে নীতি নিয়ম কঠোৰ হ'ব বুলি জনাইছে আৰু এই মুহূৰ্তত আমাৰ হাতত তথ্য আহি পৰিছে যিসমূহ বাকী জিলা আছে সেই বাকী জিলাসমূহত কিন্তু বৰ্তমানৰ দৰে নিয়ম বাহাল থাকিব আৰু এই মুহূৰ্তত বিশ্বনাথ গোৱালপাৰা মৰিগাঁও গোলাঘাটত অধিক কঠোৰ হৈ পৰিব প্ৰশাসন এই মুহূৰ্তত সেই খবৰ আহি পৰিছে আৰু বিশ্বনাথত 144 গৰাকীকৈ লোক কালিৰ দিনটোত পজিটিভ পোৱা গৈছে গোৱালপাৰাত 71 গৰাকীকৈ লোকৰ দেহত বৰ্তমানলৈকে কভিড আছে আৰু মৰিগাঁৱত 141 গৰাকীকৈ লোকৰ দেহত কৰোনা ধৰা পৰিছে গোলাঘাটত 249 জনকৈ লোকৰ দেহত কভিড ধৰা পৰিছে এই মুহূৰ্তলৈকে কালি দিনটোৰ এই তথ্য ঋতুস্মিন কিছু সময়ৰ পিছতে আমি কেশৱ মহন্তৰ মন্তব্য আপোনালোকক শুনাই আছো কেশৱ মহন্তই কি নতুন নীতি নিয়ম সকলো ক'ব স্বাস্থ্য মন্ত্ৰী কেশৱ মহন্তই আপোনালোক টাইম এটা স্ক্ৰীণৰ পৰা আঁতৰি নাযাব মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতেই স্বাস্থ্য মন্ত্ৰীৰ মন্তব্য আমি দিছো নতুন নীতি নিয়ম সম্পৰ্কে কিন্তু আমি আপোনালোকক জনাইছো কেইবাটাও বৃহৎ ঘোষণা আন্তঃজিলা যাতায়াত বন্ধ থাকিব সোমবাৰৰ পৰা ৰাজ্যত নতুন এছঅপি আহিব স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে সোমবাৰৰ পৰা এটা সপ্তাহৰ বাবে এই নতুন নিৰ্দেশনা প্ৰযোজ্য হ'ব কি কি কথা কোৱা হৈছে আমি কৈ দিব বিচাৰিছো প্ৰথম কথা কোৱা হৈছে যে সোমবাৰৰ পৰা এটা সপ্তাহৰ বাবে নতুন এছঅপি আহিব ইয়াত কণ্টেইনমেণ্ট জ'নৰ সংখ্যা ৰাজ্যত বৃদ্ধি পাইছে 247লৈ হটস্পটৰ সংখ্যা বৃদ্ধি পাইছে ৰাজ্যত 247টা হটস্পট ইতিমধ্যে চিনাক্ত কৰিছে 4খন জিলাৰ ওপৰত যথেষ্ট নজৰ ৰাখিব 4581টা অঞ্চলত চোকা দৃষ্টি ৰাখিব দুটা ভাগত বিভক্ত কৰা হৈছে বিশ্বনাথ গোৱালপাৰা মৰিগাঁও গোলাঘাট এই 4খন জিলাত সংক্ৰমণ এটা সপ্তাহত যথেষ্ট বাঢ়িছে আৰু ইয়াৰ 3খন জিলা বিশ্বনাথ গোৱালপাৰা মৰিগাঁও টোটেল কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে তাৰ লগতে আপুনি যদি চায় বোকাখাটৰ
बुकाखाट सब डिविजनक टोटल कन्टेनमेंट जोन हिसाबे घोषणा करा हैछे या केशव महंतय उल्लेख करिछे गुवाहाटीत सोमबारर पर 4 बजार पर कार्फ्यू आरम्भ हबो गुवाहाटीत शिथिलकरण दिया हैछे कामरूप मेट्रो जिल्लात दिया हैछे आरु दुकान पोहार सोमबारर पर 3 बजा लैके खुलिबो पारिबो गुवाहाटीर क्षेत्र अवश्य आंतजिला यातायात बन्ध थाकिबो आरु एइ क्षेत्रत सरकार आरु कठोर हबो एइ कथा मन्त्री केशव महंतय उल्लेख करिछे स्वास्थ्य मन्त्री गराकिए यात कन्टेनमेंट जोनर क्षेत्रत कि व्यवस्था करिछे तारो कथा आमी कय दिब बिचारिसु कन्टेनमेंट जोनर क्षेत्रत कुआ होइसे जिबिला कन्सोल 10 जनत कय अधिक लोक आक्रांत होइसे तेनेकुआ 247 टा हॉटस्पॉट सिनाक्त करा होइसे आन हाते 10 जनत कय कम आक्रांत 4581 टा ए 4581 उपर सुका नजर राखिबार टोटल कन्टेनमेंट जोन अঞ্চলত তাতুত কয়ো কঠোর ব্যবস্থা লওয়া হবো একমাত্র গেলামালর দোকান খোলা থাকিব হাক পাচলি গেলামালর দোকানের সম্মুখতে খুলিব পারিব কেবল মাত্র টোটেল কন্টেইনমেন্ট অঞ্চলত যে টোটেল কন্টেইনমেন্ট জোন হবো তাত কেবল মাত্র অত্যাবশ্যকীয় সেবাহে অব্যাহত থাকিব স্বাস্থ্যমন্ত্রী গৰাকী এই কথা উল্লেখ কৰিছে সোমবারৰ পৰা এটা সপ্তাহৰ বাবে এই নতুন নিয়ম কার্যকরী হব মন্তব্য অহাৰ লগে লগে আমি আপোনালোকক দেখুৱাম কেশব মহন্তৰ কিন্তু পুনৰবাৰ জনাইছো বিগ ব্রেকিং নিউজটো হৈছে যে সোমবারৰ পৰা এটা সপ্তাহৰ বাবে ৰাজ্যত নতুন এছওপি এই নতুন এছওপিত কি কি আছে তাৰ কথা এই মুহূৰ্তত কেশব মহন্তই বৰ্ণনা কৰি দিছে নতুন এছওপিত 247 টালৈ হটস্পট বৃদ্ধি পাইছে এই হটস্পট সমূহত 10 জনতকৈ অধিক লোক আক্রান্ত হৈছে এটা এটা অঞ্চলত আনহাতে 4581 টা অঞ্চল আছে যিসমূহত 10 জনতকৈ কম লোক আক্রান্ত হৈছে কিন্তু চোকা নজৰ ৰখা হ'ব গুৱাহাটীত 4 বজাৰ পৰা কার্ফিউ 3 বজালৈ দোকান পোহাৰ সোমবাৰৰ পৰা এটা সপ্তাহৰ বাবে খুলিব পাৰিব আন্তঃজিলা যাতায়াত বন্ধ থাকিব আৰু 4খন জিলাৰ কথা বিশেষভাৱে উল্লেখ কৰা হৈছে এই 4খন জিলাৰ ওপৰত নজৰ ৰখা হৈছে কিয়নো তাত কৰোনাৰ সংক্রমণ বাঢ়িছে তার তথ্য আমি আপনার লৈ আহিম গোয়ালপাড়ার উপর নজর রখা হয়েছে মরিগাঁওর উপর নজর রখা হয়েছে এই জেলা সমূহের উপর যথেষ্ট নজর রখা হয়েছে আন জেলা সমূহত বর্তমানের যি নিয়ম সেয়াই বহাল থাকিব অর্থাৎ বর্তমান যি নিয়ম চলি আছে সেই নিয়ম দেওবারলৈ চলিব আর আন জেলা সমূহত এই কেইখন জেলা বাদ দি হাইলাকান্দি গুৱাহাটী আর যি 4খন জেলার কথা কোৱা হল এই সমূহ অঞ্চল বাদ দি বাকি অঞ্চলত বর্তমান চলি থকা পদ্ধতিয়ে চলিব ভ্যাকসিন লওয়া কর্মচারী কার্যালয়লৈ আহিব পাৰিব আৰু অঙ্গনবাদী কৰ্মচাৰীক ভেকচিন লবলৈ স্বাস্থ্যমন্ত্ৰীৰ তৰফৰ পৰা আহ্বান কৰা হৈছে কেবাটাও বিশেষ কথা কোৱা হৈছে অন্য জিলাত বৰ্তমান যি নিয়ম চলি আছে এই জিলা কেইখনক বাদ দি কামৰূপ মেট্ৰ হাইলাকান্দি আৰু বাকী 4খন জিলাত বাদ দি আন অঞ্চলসমূহত বৰ্তমানৰ নিয়মেই চলি থাকিব সোমবাৰৰ পৰা এটা সপ্তাহৰ বাবে এই নতুন নিয়ম কাৰ্যকৰী হ'ব আন্তঃজিলা যাতায়াত বন্ধ থাকিব আৰু এই আন্তঃজিলা যাতায়াতৰ ক্ষেত্ৰত আৰু কঠোৰ হ'ব সরকার উপায়ুক্ত সকল কঠোর হব আর এই কথা মন্ত্রী কেশব মহন্ত উল্লেখ করেছে আমার লগত হয়তো মন্তব্য আহি পড়ছে সেই মন্তব্য আমি আপনার দেখাই লৈছো মাত্র কেটামান মুহূর্তের পিছতে হয়তো মন্তব্য আহি পড়িব আমার ফিডব্যাক পালেই মই পিসিআর টিমৰ পৰা এই কথা আপনার জানাব পাৰিম কিন্তু পুনৰবাৰ জনায় আছো আমি আপনার এটা ডাঙৰ খবৰ যে সোমবাৰৰ পৰা নতুন এছওপি আহি আছে ডেল্টা ভেৰিয়েণ্টৰ কথা উল্লেখ কৰা হৈছে নতুন যি কৰোনাৰ ভেৰিয়েণ্ট পোৱা গৈছে পূৰ্বতকৈ শক্তিশালী বুলি কৈছে আৰু ইয়াৰ বাবে চৰকাৰ সাজু হৈ আছে ডেল্টা আৰু ডেল্টা প্লাছ এই ভেৰিয়েণ্ট দুটাক লৈ বিশ্বজুৰি চৰ্চা আৰম্ভ হৈছে ডেল্টা ভেৰিয়েণ্টক লৈ অসম চৰকাৰে পৰীক্ষা নিৰীক্ষা চলাই আছে এই কথা মন্ত্ৰী কেশৱ মহন্তই এই মুহূৰ্তত উল্লেখ কৰিছে কিন্তু সকলোকে ডাঙৰ খবৰ যে 3খন জিলাত টোটেল কনটেইনমেণ্ট জোন ঘোষণা কৰা হৈছে প্ৰথম ব্ৰেকিংটো পুনৰবাৰ দেখুৱাম কেশৱ মহন্তৰ মন্তব্য অহা মাত্ৰকে আমি প্লে কৰিবলৈ পি চি আৰ টিমক অনুৰোধ জনাইছোঁ যি মুহূৰ্ততে পি চি আৰ টিমৰ হাতত সেই মন্তব্য আহি পৰিব তৎক্ষণাত যাতে প্লে কৰে কোভিড সম্পৰ্কীয় নীতি নিৰ্দেশনাৰ কিছু সাল সলনি ঘটাই নতুন নীতি নিৰ্দেশনা নিৰ্ণয় কৰিছে আৰু এই নতুন নীতি নিৰ্দেশনা অহা সোমবাৰৰ পৰা এসপ্তাহৰ বাবে প্ৰযোজ্য হ'ব আৰু অহা ৰবিবাৰলৈকে দেওবাৰলৈকে বাকী শনিবাৰ আৰু দেওবাৰে পূৰ্বৰ দৰেই বাকী কথাখিনি অব্যাহত থাকিব আমি এই পৰ্যালোচনাত এটা কথা চাইছিলোঁ যে যোৱা 7 দিনত ৰাজ্যখনত কোনকেইখন জিলা কোনকেইটা অঞ্চল কোনকেইটা চুবুৰী কোনকেইখন গাঁও কোনকেইটা ফ্লেট
চহৰ অঞ্চলত ইয়াৰ সকলোৰে পৰ্যালোচনা কৰি আমি চালো যে দহ জনৰ ওপৰত হয়তো ক'ৰবাত পঞ্চাশ জনলৈকে আছে এনে অঞ্চল কিমান আছে য'ত সংক্ৰমণ বৃদ্ধি হৈছে। আমি ইয়াৰ প্ৰতিখন ঠাইৰ নামেহতে আমি পালোঁ তাত হ'ল দুশ সাতচল্লিছটা অঞ্চলত এনেধৰণৰ সংক্ৰমণ বৃদ্ধি হোৱা ঠাই হিচাপে চিহ্নিত হ'ল। আমি যদি ভাবোঁ দহজনৰ কমতকৈ সংক্ৰমিত হোৱা ঠাইৰ কিমান তেতিয়াহ'লে চাৰি হেজাৰ পাঁচশ একাশীটা একাশীখন ঠাইত এনেকুৱা সংক্ৰমণ হৈছে। তাৰ ভিতৰত আমি দহজনৰ ওপৰৰ ঠাইখিনি আমি সদ্যহাতে নিৰ্বাচিত কৰিছোঁ আৰু এই আটাইখিনি ঠাইতে আমি টোটেল কণ্টেইনমেণ্ট জ'ন নিৰ্দেশ জাৰি কৰিবলৈ ডিচিসকলক দায়িত্ব দিয়া হৈছে আৰু বাকী চাৰি হেজাৰ পাঁচশ একাশী এই গোটেই অঞ্চলত চোকা দৃষ্টি ৰাখিব, তাত টেষ্টিং সম্পূৰ্ণ কৰিব, ভেকচিনেশ্যন কৰিব আৰু চাৰিশ দুশ সাতচল্লিছ সেই অঞ্চলতো একেই ধৰণৰ ব্যৱস্থা ল'ব। ইয়াৰ উপৰিও আমি জিলা হিচাপে পৰ্যালোচনা কৰোঁতে পালোঁ যে বিশেষকৈ চাৰিখন জিলাত সংক্ৰমণ যথেষ্ট বৃদ্ধি হৈছে, বিশ্বনাথ, গোৱালপাৰা, মৰিগাঁও আৰু গোলাঘাট। এতিয়া বিশ্বনাথ জিলা মৰিগাঁও জিলা আৰু গোৱালপাৰা জিলাত সোমবাৰে ৰাতিপুৱাৰ পৰা এসপ্তাহৰ বাবে টোটেল কণ্টেইনমেণ্ট হ'ব আৰু বিশ্বনাথ, গোৱালপাৰা, মৰিগাঁও আৰু গোলাঘাট জিলাৰ বোকাখাট চাব ডিভিজন জিলাখনৰ তাত আৰু চাব ডিভিজন বা জিলা সদৰ আছে, বাকীখিনিত নহয়, কেৱল বোকাখাট চাব ডিভিজনত ইয়াতো একেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। সোমবাৰৰ পৰা এসপ্তাহৰ বাবে টোটেল কণ্টেইনমেণ্ট হ'ব। এতিয়া টোটেল কণ্টেইনমেণ্ট যিখিনি ঠাইৰ আমি কথা কৈছোঁ তাতে কেৱল যিখিনি অত্যাৱশ্যকীয় সেৱা সেই অত্যাৱশ্যকীয় সেৱা মুকলি থাকিব আৰু তাৰ উপৰি কেৱল আমি আগতে যেনেকৈ আপোনালোকে যোৱা সময়ছোৱাত আমি ঠিক কৰিছিলোঁ কেৱল গ্ৰচাৰী শ্বপ, গেলামালৰ দোকান আমি পুৱাৰ পৰা পাঁচ বজালৈকে, সন্ধ্যা মানে আবেলি পাঁচ বজালৈকে খোলা থাকিব। এইকাৰণে আমি দীঘলীয়া সময় খোলা দিছোঁ যাতে তাত দোকানত কোনো ধৰণৰ ৰাজ নহয়, ছ'চিয়েল ডিষ্টেন্সিং মানি পেলাই সামাজিক দূৰত্ব বজাই ৰাখি যাতে তাৰ অঞ্চলৰ ৰাইজে দোকান বজাৰ কৰিব পাৰে। তাত যদি শাক পাচলিৰ যদি বিক্ৰীৰ ব্যৱস্থা কৰে সেই গেলামালৰ দোকানৰ সন্মুখতে বা গেলামালৰ দোকানৰ মালিকেই সেই ব্যৱস্থা কৰিব লাগিব, তাৰ কাৰণে বেলেগ পাচলি বজাৰ অন্যত আৰু নবহিব। গতিকে এইটো হৈছে আমাৰ এই চাৰিখন জিলাৰ বাবে লোৱা ব্যৱস্থা। ইয়াৰ উপৰিও আমি গুৱাহাটীৰ গোটেই পৰ্যালোচনাটো চাই কামৰূপ মেট্ৰ'ৰ ক্ষেত্ৰত আমি এতিয়ালৈকে যিটো কাৰ্ফিউ আছিল তাতকৈ আমি অলপ পিছুৱাই দিছোঁ, তিনি বজালৈকে সকলো খোলা থাকিব আৰু চাৰি বজাৰ পৰা কাৰ্ফিউ হ'ব। হাইলাকান্দি জিলাত ইয়াত চাৰি বজালৈকে সকলো খোলা থাকিব আৰু পাঁচ বজাৰ পৰা কাৰ্ফিউ হ'ব। বাকী যিখিনি জিলা মই নাম ক'বলৈ ক'লেও মই কৈ যাব পাৰোঁ, নহ'লেও যদি ক'ব নালাগে তেতিয়াহ'লে বাকীখিনি জিলাত এতিয়াৰ ধৰণে বাৰ বজালৈকে আমাৰ খোলা থাকিব আৰু এক বজাৰ পৰা কাৰ্ফিউ হ'ব। আৰু আন্তঃজিলা চলাচলটো আজিৰ নিচিনাই বন্ধ থাকিব, কিন্তু কঠোৰভাৱে ইয়াক বন্ধ কৰিবৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষকৈ পুলিচ বিভাগক ইতিমধ্যে নিৰ্দেশ। নীতি নিৰ্দেশ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই
কোভিড সম্পর্কীয় নীতি নির্দেশনার কিছু সাল সলনি ঘটায়। এই মুহূর্তত যিসকলে টাইম মিটারত সংযোগ স্থাপন করেছে, পুনৰবাৰ আপোনালোকক জনাই আছো, মন্ত্ৰী কেশৱ মহন্তই কেইবাটাও বৃহৎ ঘোষণা কৰিছে। প্ৰথম গুৰুত্বপূৰ্ণ কথাটো হৈছে যে সোমবাৰৰ পৰা এটা সপ্তাহৰ বাবে ৰাজ্যত নতুন এছঅপি আহিব। এই এছঅপি কোন কোন জিলাত দিয়া হৈছে, কোন কোন জিলাত ইয়াৰ প্ৰভাৱ পৰিব, কোন জিলাত শিথিলতা দিয়া হৈছে, এই সকলো তথ্য প্ৰকাশ কৰিছে। ৰাজ্যত কৰোনা হটস্পটৰ সংখ্যা 247লৈ বৃদ্ধি পাইছে, 247, য'ত 10জনতকৈ অধিক লোক আক্রান্ত হৈছে। আনহাতে 4,581টা অঞ্চলত চোকা দৃষ্টি ৰাখিছে চৰকাৰে, য'ত 10জনতকৈ কম লোক এটা অঞ্চলত আক্রান্ত হৈছে। বিশ্বনাথ, গোৱালপাৰা, মৰিগাঁও, গোলাঘাট, এই 4খন জিলাত সংক্ৰমণ বাঢ়িছে, 3খন জিলা টোটেল কণ্টেইনমেণ্ট জ'ন। বিশ্বনাথ, গোৱালপাৰা, মৰিগাঁও, এই 3খন জিলা টোটেল কণ্টেইনমেণ্ট জ'ন সোমবাৰৰ পৰা এটা সপ্তাহৰ বাবে। আৰু বোকাখাট সাব ডিভিজন টোটেল কণ্টেইনমেণ্ট জ'ন সোমবাৰৰ পৰা এটা সপ্তাহৰ বাবে। এই অঞ্চলত একমাত্ৰ জৰুৰীকালীন সেৱা চলিব। গুৱাহাটীত সোমবাৰৰ পৰা 4 বজাৰ পৰা কাৰ্ফিউ অৰ্থাৎ শিথিলতা দিয়া হৈছে। গুৱাহাটীত সোমবাৰৰ পৰা এটা সপ্তাহলৈ 3 বজালৈকে দোকান পোহাৰ খুলিব পাৰিব। আনহাতে হাইলাকান্দি জিলাতো শিথিলতা দিয়া হৈছে, আন্তঃজিলা যাতায়াত বন্ধ থাকিব আৰু কঠোৰভাৱে ইয়াৰ ওপৰত নজৰ ৰখা হ'ব, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্দেশ দিছে। গতিকে সোমবাৰৰ পৰা এটা সপ্তাহৰ বাবে এই নতুন এছঅপি আহিব, য'ত আৰু আন জিলাসমূহত বৰ্তমান যি নিয়ম চলি আছে সেই নিয়মেই বাহাল থাকিব। বাকী জিলাসমূহত নিয়মৰ সাল সলনি কৰা হোৱা নাই। পূৰ্বতকৈ উপায়ুক্ত, আৰক্ষী অধীক্ষকসকলক কঠোৰ হ'বলৈ দিছে, কিন্তু 3খন জিলাৰ টোটেল কণ্টেইনমেণ্ট জ'ন আৰু বোকাখাট সাব ডিভিজন টোটেল কণ্টেইনমেণ্ট জ'ন সোমবাৰৰ পৰা এটা সপ্তাহৰ বাবে এই এছঅপি আহিব। মই পুনৰবাৰ আপোনালোকক স্বাস্থ্যমন্ত্ৰীৰ মন্তব্য দেখুৱাই লৈছো। মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় কোভিড সম্পর্কীয় নীতি নির্দেশনার কিছু সাল সলনি ঘটায়। নতুন নীতি নির্দেশনা নির্ণয় করেছে আর এই নতুন নীতি নির্দেশনা অহা সোমবারের পর এসপ্তাহর বাবে প্রযোজ্য হব। আৰু অহা ৰবিবাৰলৈকে, দেওবাৰলৈকে, বাকী শনিবাৰ আৰু দেওবাৰে পূৰ্বৰ দৰেই বাকী কথাখিনি অব্যাহত থাকিব। আমি এই পৰ্যালোচনাত এটা কথা চাইছিলোঁ যে যোৱা 7 দিনত ৰাজ্যখনত কোনকেইখন জিলা, কোনকেইটা অঞ্চল, কোনকেইটা চুবুৰী, কোনকেইখন গাঁও, কোনকেইটা ফ্লেট চহৰ অঞ্চলত, ইয়াৰ সকলোৰে পৰ্যালোচনা কৰি আমি চালোঁ যে 10জনৰ ওপৰত, হয়তো ক'ৰবাত 50জনলৈকে আছে, এনে অঞ্চল কিমান আছে য'ত সংক্ৰমণ বৃদ্ধি হৈছে। আমি ইয়াৰ প্ৰতিখন ঠাইৰ নামেহতে আমি পালোঁ, তাত হ'ল 247টা অঞ্চলত এনেধৰণৰ সংক্ৰমণ বৃদ্ধি হোৱা ঠাই হিচাপে চিহ্নিত হ'ল। আমি যদি ভাবোঁ 10জনৰ কমতকৈ সংক্ৰমিত হোৱা ঠাইৰ কিমান, তেতিয়াহ'লে 4,581খন ঠাইত এনেকুৱা সংক্ৰমণ হৈছে। তাৰ ভিতৰত আমি 10জনৰ ওপৰৰ ঠাইখিনি আমি সদ্যহাতে নিৰ্বাচিত কৰিছোঁ আৰু এই আটাইখিনি ঠাইতে আমি টোটেল কণ্টেইনমেণ্ট জ'ন নিৰ্দেশ জাৰি কৰিবলৈ DCসকলক দায়িত্ব দিয়া হৈছে। আৰু বাকী 4,581 এই গোটেই অঞ্চলত চোকা দৃষ্টি ৰাখিব, তাত টেষ্টিং সম্পূৰ্ণ কৰিব, ভেকচিনেশ্যন কৰিব। আৰু 247 সেই অঞ্চলতো একেধৰণৰ ব্যৱস্থা ল'ব। ইয়াৰ উপৰিও আমি জিলা হিচাপে পৰ্যালোচনা কৰোঁতে পালোঁ যে বিশেষকৈ 4খন জিলাত সংক্ৰমণ যথেষ্ট বৃদ্ধি হৈছে, বিশ্বনাথ, গোৱালপাৰা, মৰিগাঁও আৰু গোলাঘাট। এতিয়া বিশ্বনাথ জিলা, মৰিগাঁও জিলা আৰু গোৱালপাৰা জিলাত সোমবাৰে ৰাতিপুৱাৰ পৰা
এসপ্তাহৰ বাবে টোটেল কন্টেইনমেন্ট হ'ব আৰু বিশ্বনাথ গোৱালপাৰা মৰিগাঁও আৰু গোলাঘাট জিলাৰ বোকাখাট সাব ডিভিজন জিলাখনৰ তাত আৰু সাব ডিভিজন বা জিলা সদৰ আছে বাকীখিনিত নহয় কেৱল বোকাখাট সাব ডিভিজনত ইয়াতো একেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব সোমবাৰৰ পৰা এসপ্তাহৰ বাবে টোটেল কণ্টেইনমেণ্ট হ'ব এতিয়া টোটেল কণ্টেইনমেণ্ট যিখিনি ঠাইৰ আমি কথা কৈছোঁ তাতে কেৱল যিখিনি অত্যাৱশ্যকীয় সেৱা সেই অত্যাৱশ্যকীয় সেৱা মুকলি থাকিব আৰু তাৰ উপৰি কেৱল আমি আগতে যেনেকৈ আপোনালোকে যোৱা সময়ছোৱাত আমি ঠিক কৰিছিলোঁ কেৱল গ্ৰচাৰী শ্বপ গেলামালৰ দোকান গেলামালৰ দোকান আমি পুৱাৰ পৰা পাঁচ বজালৈকে সন্ধ্যা মানে আবেলি পাঁচ বজালৈকে খোলা থাকিব এইকাৰণে আমি দীঘলীয়া সময় খোলা দিছোঁ যাতে তাত দোকানত কোনো ধৰণৰ ৰাছ নহয় ছ'চিয়েল ডিষ্টেন্সিং মানি পেলাই সামাজিক দূৰত্ব বজাই ৰাখি যাতে তাৰ অঞ্চলৰ ৰাইজে দোকান বজাৰ কৰিব পাৰে তাত যদি শাক পাচলিৰ যদি বিক্ৰীৰ ব্যৱস্থা কৰে সেই গেলামালৰ দোকানৰ সন্মুখতে বা গেলামালৰ দোকানৰ মালিকেই সেই ব্যৱস্থা কৰিব লাগিব তাৰ কাৰণে বেলেগ পাচলি বজাৰ অন্যত আৰু নবহিব গতিকে এইটো হৈছে আমাৰ এই চাৰিখন জিলাৰ বাবে লোৱা ব্যৱস্থা ইয়াৰ উপৰিও আমি গুৱাহাটীৰ গোটেই পৰ্যালোচনাটো চাই কামৰূপ মেট্ৰ'ৰ ক্ষেত্ৰত আমি এতিয়ালৈকে যিটো কাৰ্ফিউ আছিল তাতকৈ আমি অলপ পিছুৱাই দিছোঁ তিনি বজালৈকে সকলো খোলা থাকিব আৰু চাৰি বজাৰ পৰা কাৰ্ফিউ হ'ব হাইলাকান্দি জিলাত ইয়াত চাৰি বজালৈকে সকলো খোলা থাকিব আৰু পাঁচ বজাৰ পৰা কাৰ্ফিউ হ'ব বাকী যিখিনি জিলা মই নাম ক'বলৈ ক'লেও মই কৈ যাব পাৰোঁ নহ'লেও যদি ক'ব নালাগে তেতিয়াহ'লে বাকীখিনি জিলাত এতিয়াৰ ধৰণে বাৰ বজালৈকে আমাৰ খোলা থাকিব আৰু এক বজাৰ পৰা কাৰ্ফিউ হ'ব আৰু আন্তঃজিলা চলাচলটো আজিৰ নিচিনাই বন্ধ থাকিব কিন্তু কঠোৰভাৱে ইয়াক বন্ধ কৰিবৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষকৈ পুলিচ বিভাগক ইতিমধ্যে নিৰ্দেশ দিছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই